নমস্কাৰ, মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আজি আপোনালোকৰ ওচৰলৈ বাঁহগাজ বনোৱা পদ্ধতিৰ এটা ভিডিঅ' লৈ আহিছোঁ। এই এটা বাঁহগাজ মই লৈ লৈছোঁ আৰু বাঁহগাজটো ধুনীয়াকৈ ওপৰৰখিনি কাটি পেলাই চফা কৰি লৈছোঁ। আৰু এইটো ভলুকা বাঁহৰ বাঁহগাজ হয়। এতিয়া বাঁহগাজটো মই পিচিবলৈ যাতে সুবিধা হয় তাৰ কাৰণে সৰু সৰুকৈ কাটি ল'ম। এইটো বাঁহগাজৰ আধাখিনি মই পিহনাত পিচি ল'ম আৰু আধাখিনি মিহি মিহিকৈ টুকুৰা কৰি কাটি ল'ম। বছৰটোৰ এইখিনি সময়তে যিহেতু বাঁহগাজটো পোৱা যায় বা এইখিনি সময়তে যিহেতু বাঁহৰ গাজ ওলায়, গতিকে এইখিনি সময়তে গোটেই বছৰটোলৈ বাঁহগাজ সংৰক্ষণ কৰা হয়। এয়া মই সুবিধা অনুযায়ী টুকুৰা কৰি কাটি ল'লোঁ। এতিয়া লৈছোঁ এখন পিহনা। এতিয়া মই অলপ বাঁহগাজ এই ধৰণেৰে পিচি ল'ম মিহিকৈ আৰু অলপখিনি মিহি মিহিকৈ কুটি ল'ম। কেতিয়াবা মাংসত দিবলৈ অকণকৈ মিহিকৈ কুটা বাঁহগাজটো দিলে বেছি ভাল লাগে, সেইকাৰণে মিহিকৈ কুটি ল'ম আৰু আধাখিনি এই ধৰণেৰে পিচি ল'ম। এয়া এইটো জোখতে পিচি ল'ম। আৰু এয়া বাঁহগাজৰ পৰা মই অলপ আচাৰো বনাম বাৰু। আচাৰ বনাবলৈ 2-3 দিনৰ পিছত আচাৰ বনাব লাগিব। যেতিয়া বাঁহগাজখিনি খাবলৈ হ'ব তাৰপিছত বাঁহগাজখিনিৰ পৰা আচাৰ বনাব পৰা যায়, তেতিয়া মই আচাৰো বনাম। সেই আচাৰ বনোৱাৰ ভিডিঅ'টো মই বেলেগকৈ বনাম। আজি মই বাঁহগাজ কি পদ্ধতিৰেনো সংৰক্ষণ কৰা যায় বছৰটোলৈ ভাল হৈ থাকিবলৈ, তাৰে এইটো ভিডিঅ' লৈ আহিছোঁ। এয়া খুব ধুনীয়াকৈ পিহনাখনত পিচি লৈছোঁ বাঁহগাজখিনি। আপোনালোকে বিচাৰিলে পিহনাৰ ডাঙৰ ফাল দিও পিচিব পাৰে বা মিহি ফাল দিও পিচিব পাৰে। বাঁহগাজটো আপোনালোকে যেনেকৈ ডাঙৰ বা সৰু যেনেকৈ বিচাৰে সেই ধৰণেৰে পিচি ল'লেই হ'ল। এয়া মই অলপ পিহনাখনৰ সৰু ছাইডটো দি পিচি দেখুৱাইছোঁ আপোনালোকক আৰু অকণমান এই ডাঙৰ ছাইডটো যে আছে সেইফালেও পিচি দেখুৱাম। এইটো ছাইড দি যদি পিচা যায় তেতিয়া এচকল কৰি ওলায়। সেইটোও দিলে ভাল লাগে খাবলৈ। মাছ বা মাংসত যেতিয়া এনেকুৱা ধৰণেৰে দিয়া যায় তেতিয়া খাবলৈ অকণমান মই বেছি ভাল পাওঁ মিহিকৈ দিয়াতকৈ। এই ধৰণে চকলকৈও আপোনালোকে ৰাখিব পাৰে বা এই ধৰণেৰে মিহিকৈও ৰাখিব পাৰে। আচাৰ বনাবলৈ হ'লে মিহিটো বেছি ভাল লাগে বাৰু ডাঙৰ হৈ থকাতকৈ। মই যিটো পদ্ধতিত বাঁহগাজখিনি ৰাখোঁ গোটেই বছৰটোলৈ ভাল হৈ থাকে, খুব ধুনীয়াকৈ বগা হৈ ভাল হৈ থাকে। এই পদ্ধতিত যদি বাঁহগাজ বনোৱা যায় কেতিয়াও বাঁহগাজখিনি বেয়া হৈ নাযায়। গতিকে আপোনালোকেও যদি এই পদ্ধতিটোত বাঁহগাজ বনায়, গতিকে আপোনালোকৰ খুব ধুনীয়াকৈ ভাল হৈ থাকিব। নিজৰ ইচ্ছা অনুসৰি কাটি ল'লেই হ'ল, যিটো হিচাপত আপোনালোকে ভাল পায়, সৰুকৈ মিহিকৈ বা কটাৰী বা চুৰিৰেও মিহিকৈ কাটি ল'ব পাৰে। সেইটো নিজৰ হিচাপত ৰাখিলেই হ'ল। এয়া চাওকচোন, এই ধৰণেও ৰাখিব পাৰি। বাঁহগাজ বিশেষকৈ ভলুকা বাঁহ বা পাহাৰীয়া যিটো বাঁহগাজ সেইটোও ভাল হয়। আপোনালোকে পাহাৰীয়া বাঁহগাজো ল'ব পাৰে। আৰু এয়া আধাখিনি বাঁহগাজ মই এই ধৰণেৰে মিহিকৈ পিচি ল'লোঁ। ইয়াৰ পৰা মই আধাখিনি আচাৰো বনাম বাৰু। যেতিয়া বাঁহগাজখিনি খাবলৈ হ'ব 4 দিনমানৰ পিছত, তাৰপিছত আচাৰ বনাম। আৰু এয়া অলপ বাঁহগাজ মই মিহিকৈ কুটি লৈছোঁ। এই ধৰণেৰে যদি কুটা বাঁহগাজ গাহৰি মাংসত দি পেলাই বনোৱা যায় তেতিয়াহ'লে খুব ধুনীয়া লাগে খাবলৈ। সেইকাৰণে এইখিনি মই অকণমান ডাঙৰকৈ কুটি লৈছোঁ। পিহনাত পিচি লোৱা নাইকিয়া। ইয়াত দুভাগ কৰি ল'লোঁ আৰু এতিয়া এটা এই ধৰণেৰে টেমা লৈ লৈছোঁ। টেমাটো ভালকৈ ধুই লৈছোঁ। আপোনালোকে প্লাষ্টিকৰ টেমাও ল'ব পাৰে বা চিচাৰ টেমাও ল'ব পাৰে। খালি মন কৰিব যাতে চিচাৰ টেমাৰ খপখন যাতে টিঙৰ নহয়, কাৰণ তাত পানী লাগিলে মামৰ উঠি যাব পাৰে, তেতিয়া বেয়া হ'ব। আৰু বাঁহগাজ প্লাষ্টিকৰ টেমাতে থওক বা চিচাৰ টেমাতে থওক, দুইটাতে ভাল হৈ থাকে। এয়া বাঁহগাজখিনি এতিয়া মই টেমাটোত ধুনীয়াকৈ ভৰাই ল'ম। যদি হেল্থৰ ফালৰ পৰা চাব যোৱা যায় তেনেহ'লে আপোনালোকে চিচাৰ টেমাও ল'ব পাৰে, সেইটো কোনো কথা নাই। এয়া মই গোটেইখিনি বাঁহগাজ ধুনীয়াকৈ ভৰাই ল'লোঁ। টেমাটো প্ৰায় সম্পূৰ্ণই হৈছে, অকণমান বাকী থাকিলে। আৰু আনফালে এয়া মিহিকৈ কাটি থোৱা বাঁহগাজখিনি মই বেলেগ এটা টেমাত ভৰাই ল'ম। এয়া সৰু টেমা এটা লৈ লৈছোঁ, যিহেতু এইখিনি অকণমান কমকৈ আছে। আৰু বটলটো ধুই পেলাই লগতেও ভৰাব পাৰে, পানী থাকিলে একো অসুবিধা নাই, কাৰণ ইয়াততো পানী দিবই লাগিব। সেইকাৰণে বটলটো শুকুৱাই নল'লেও হ'ব। এয়া মিহিকৈ কাটি থোৱা বাঁহগাজখিনিও এইটো টেমাত ধুনীয়াকৈ ভৰাই ল'ম। বটলটো বাৰু সম্পূৰ্ণ নহ'ল, অলপ বাকী থাকিলে। হ'ব বাৰু, একো নাই, পিছত মই আকৌ বনাম বাঁহগাজ। আৰু এতিয়া দুইটা বটলতে এয়া মই ফিল্টাৰৰ পানী দি দিছোঁ। যিহেতু বছৰটোলৈ থাকিব গতিকে ফিল্টাৰৰ পানী দিব। এতিয়া বাঁহগাজখিনি ডুব যোৱাকৈ পানী দিব লাগিব, অভাৰো নিদিব। এনেকুৱাকৈ পানীটো দিব যাতে বাঁহগাজখিনি ডুব গৈছে সেইটো হিচাপত দিলে হয়।
এয়া মই দেখুৱাই দিম বাৰু কি হিচাপত পানীটো দিব লাগে। এয়া হাতেৰে এই ধৰণেৰে দিব। বাঁহগাজখিনি ইয়াত অকণমান ডুব যোৱা যেন দেখা গৈছে যে এই ধৰণেৰে দিলেই হয়। কিন্তু আপুনি দুদিনমানৰ পিছত মন কৰিব মিহিকৈ পিচাখিনি পিছত অকণমান পানীটো শুকাই যায়, তেতিয়া আৰু অকণমান দিব লাগিব। কিন্তু এই টুকুৰা টুকুৰকৈ কাটি লোৱা বাঁহগাজখিনি পানীটো শুহি নাযায়, একেধৰণেৰে থাকে। গতিকে ইয়াত আৰু পিছত নিদিলেও হয়। এয়া বাঁহগাজখিনি এই ধৰণেৰে ডুব যোৱাকৈ ফিল্টাৰৰ পানী দি দিলোঁ। এই পদ্ধতিত যদি বাঁহগাজ থোৱা হয় গোটেই বছৰটোলৈ বাঁহগাজখিনি ধুনীয়া বগা হৈ থাকে, লগতে ভাল হৈও থাকে। এয়া চাওকচোন, খালি এই মিহিকৈ পিচাখিনিত দুদিনমানৰ পিছত আৰু অকণ পানী দিব লাগিব, কাৰণ অকণ পানীটো শুহি লয়। আৰু বটলটোৰ ওপৰৰ ফালে এইবোৰ যিখিনি লাগি আছে সেইখিনি ধুনীয়াকৈ চফা কৰি দিব। এয়া চাওক, তললৈকে পানীখিনি এয়া সোমাই গৈছে। এতিয়া বটল দুটাত বতাহ সোমাব নোৱাৰাকৈ ভালকৈ খপ মাৰি পেলাই ৰাখি থ'ব লাগিব। আৰু 4 দিনমানৰ পিছত এয়া খাবলৈ হৈ যায়, যিহেতু গৰম দিনে হয়। এয়া মই খপ মাৰি দিলোঁ বটল দুটাৰ। আৰু 2 দিনমানৰ পিছত যেতিয়া হ'ব তেতিয়া মই বাৰু আচাৰো বনাম, তেতিয়া মই ভিডিঅ' লৈ আহিম আচাৰ বনোৱাৰ পদ্ধতিৰ। গতিকে এইটোৱে আছিল বাঁহগাজ বনোৱাৰ পদ্ধতি, কেনেকৈ ভালকৈ গোটেই বছৰটোলৈ সংৰক্ষণ কৰিব পাৰি তাৰে এইটো ভিডিঅ'। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়, ধন্যবাদ।